যাম বুলি ভাবি আছো আজি এতিয়া আবেলি পাঁচটা বাজিব হৈছে আৰু মই ওলাইছো পাৰ্লাৰলৈ বুলি মানে থ্ৰেডিং কৰিবলগীয়া আছে আৰু ফেচিয়েল কৰাম বুলি ভাবিছোঁ মানে কিমান দিনৰ পৰা যে যাম যাম যামকৈ সম মানে এদিনো সময় নিমিলে এদিনা যাম বুলি কওঁ থাকি যায় সিদিনা যাওঁ বুলি কৈ থাকি যায় কাইলৈ আকৌ বিহু তো সেইকাৰণে এয়া এতিয়া ওলাইছোঁ পাৰ্লাৰলৈ বুলি গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে কুশলে আছে আমাৰো ভাল আৰু মোৰ আন এটি বগলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু কঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ লগতে অসমীয়া নৱবৰ্ষৰো এতিয়া চাহ তাহ খাইছোঁ আৰু পূজা চূজা কৰি মেলি আজৰি হ'লোঁ আৰু মিষ্টাৰে গৈছে দোকানত পূজা কৰিবলৈ ধুনীয়াকৈ চাহ একাপ বনাই খাই বাইছোঁ তো সেয়াই আৰু আজিৰ দিনটোৰ কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি দেখুৱাই যাম ব্লগটো আৰম্ভ কৰিছোঁ আশা ৰাখিছোঁ আজি ব্লগটো চাই আপোনালোকৰ ভাল লাগিব বুলি তো চাই যাব শেষলৈকে আৰু পিছবেলাকে বৰদলনি যাম বুলি ভাবি আছোঁ আজি ৰিয়া আৰু মই স্কুটি লৈ পেলাই চাওঁ যদি বতৰটো বহুত বেছি ৰ'দ দিয়ে তেতিয়া নাযাওঁ কিন্তু যদি ৰ'দ নোলায় অলপ ৰ'দটো আজি ইমান বেছি ওলোৱা নাই মানে তেতিয়া যাম বুলি ভাবিছোঁ তো সেয়া আৰু চাই যাওঁ দেখুৱাই থাকিম ভিডিঅ'টো কি কি কৰোঁ কি কি নকৰোঁ দোকানত পূজা চূজা কৰি মেলি আহিলে তো এতিয়া বিহু হেপী বিহু কৰি দিয়া হেপী বিহু বিহু বুলি ক'লে বৰদলনি এপাক নগ'লে ভালেই নালাগে যিহেতু আমাৰ ঘাইঘৰ তাতে হয় আৰু মোৰ মাৰ ঘৰো তাতে আৰু সেইকাৰণে এয়া আমি মাক জীয়েক দুইজনী ওলাইছোঁ এতিয়া বৰদলনিলৈ যাওঁ বুলি স্কুটিতে যাম আজি আৰু এইফালে তাই মেখেলা চাদৰ পিন্ধো বুলি ক'লে সেইকাৰণে এবাৰ বিহুত লোৱা কাপোৰযোৰকে পিন্ধিবলৈ দিছোঁ যিহেতু চিলাই মেলি ৰেডি হৈ গ'ল আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব তাই ইমান ভালদৰে পিন্ধিব নাজানে সেইকাৰণে মই অকণমান মিলাই মেলি দিলোঁ আৰু আৰু এইফালে প্ৰথমতে আমি সোমালোঁ সি ঘাই ঘৰত ডাঙৰ মাৰ ঘৰত আৰু ইয়াতে চবেই আছিলে ডাঙৰ মানে সৰু মানে ইয়াতে আছিলে ইয়াৰ পৰা আমি যাম দৌবাহঁতৰ তালৈ তাতে পৰা সোমাই মেলি ঘৰলৈ যামগৈ আৰু আৰু যিহেতু গাঁৱত হুঁচৰি চলি আছে আৰু আমাৰ গাঁৱত এটা নিয়ম আছে যে প্ৰত্যেকৰ ঘৰৰ পৰা কোনোবা নহয় কোনোবা হুঁচৰি গাবলৈ যাবই লাগিব আৰু সেইবাবে এয়া ৰিম জিম আৰু জোনে ওলাইছে হুঁচৰি গাবৰ কাৰণে আৰু তাৰপিছত আমি এতিয়া আহিলোঁ দৌবাহঁতৰ ঘৰলৈ আৰু দৌবাও আজি বিহু কৰিবলৈ ওলাইছে মানে প্ৰত্যেকৰ ঘৰৰ পৰা কোনোবা নহয় কোনোবা যাব লাগিব যে সেইকাৰণে মাইনাহঁতৰ তাৰ পৰা ঘৰৰ পৰা মানে ডবা ওলাইছে বিহু কৰিবৰ কাৰণে আৰু এয়া ফটো চেচন চলি আছে আমাৰ ছোৱালীকেইজনী দবাহঁতৰ ফুলনিখন চাওকচোন কি ধুনীয়াকৈ গোটেই ফুলবোৰ ফুলি আছে নহয় মানে অঁ দা বিহু অঁ ঠিক আছে বাই বাই অঁ হ'ব বাই বাই আজি বহাগৰ দুই তাৰিখ প্ৰতি বছৰে বহাগ মাহত আমি বাসুদেৱ থানলৈ আহোঁ যদি বিশেষ একো অসুবিধা নহয় আৰু যোৱা বছৰ আহিব নোৱাৰিলোঁ কিবা এটা কাৰণত সেইবাবে মনটো ইমান বেয়া লাগি আছিলে আৰু সেইকাৰণে এইবাৰ একদম প্ৰথম সপ্তাহতে আহিছোঁ মোৰ এইটো বিশ্বাস আৰু ইয়ালৈ আহিলে মোৰ ভাল লাগে গোটেই বছৰটো যেন ভালে যাব তেনেকুৱা লাগে আৰু প্ৰাৰ্থনা কৰিলোঁ সকলোৱে যাতে নতুন বছৰটো ভালে কুশলে যাওক বাসুদেৱ থানৰ পৰা আমি বহুত সোনকালে ঘূৰি আহিলোঁ কাৰণ আমি ৰাতিপুৱাই গৈছিলোঁ যে সেইকাৰণে ভিৰো নাছিলে একদম ধুনীয়াকৈ চাকি জ্বলাই শৰাই দি মেলি পূজা কৰি আহি ঘৰ পালোহি আৰু এতিয়া ভাবিলোঁ কাপোৰযোৰ অকণমান দেখুৱাওঁ এইযোৰো মই এইবাৰ বিহুতে লোৱা ৰাতিপুৱা সময়ত অকণমান যাওঁতে খৰধোৰ হ'ল সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ এইযোৰো লৈছিলোঁ এইবাৰ বিহুত কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব তো আজিৰ ব্লগটো আৰু বেছি দীঘলীয়া নকৰোঁ আশা ৰাখিছোঁ আজিৰ ব্লগটো চাই আপোনালোকৰ ভাল লাগিলে বুলি নেক্সট আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ আহিম তেতিয়ালৈকে সকলো ভালে থাকিম